ৰোদ কাছিয়লিত এভৰাল এডুলি লাৱনী টাৱনী সপোন সেউজ পথাৰত আশাৰ ৰেঙনি। কৃষিয়ে হৈছে জীৱনধাৰণ, কৃষিৰ ওপৰতে নিৰ্ভৰ আমাৰ জীৱন। কৃষিৰ লগত হক জড়িত মানৱ জীৱন কৰক সুস্বাস্থ্য। গতিকে ৰেডিঅ' লুইতে লৈ আহিম কৃষকৰ বাবে এক বিশেষ অনুষ্ঠান কৃষি প্ৰণালী। শুনিবলৈ নাপাহৰিব 90.8 MHz-ত, সময় পুৱা 10:30 ৰাসায়নিক পদাৰ্থ সাৰ মন্ত্ৰণালয় নিষিদ্ধকৰণ বিভাগ ভাৰত চৰকাৰৰ দ্বাৰা প্ৰচাৰিত। PM-PRANAM PM-PRANAM-ৰ অধীনত ভাৰত চৰকাৰৰ যোজনাত ৰাসায়নিক সাৰৰ পৰিৱৰ্তে জৈৱিক সাৰৰ ব্যৱহাৰে মাটিৰ উৰ্বৰতা বৃদ্ধিৰ লগতে মানৱ স্বাস্থ্যকো ৰক্ষা কৰে। নমস্কাৰ শ্ৰোতাবন্ধু, আপুনি শুনি আছে FMN-ৰ 90.8 MHz-ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ সাময়িক অনাতাঁৰ সেৱা ৰেডিঅ' লুইত। জ্ঞানৰ দীপালীৰে চিলিকাও লুইতৰে পাৰ। প্ৰিয় শ্ৰোতাবন্ধু, আজি মই পল্লৱিকাই আপোনালোকক কৃষি অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ। আপোনালোকে নিশ্চয় জানে আমাৰ এই অনুষ্ঠানটিত এটি কৃষিৰ লগত সম্পৰ্ক থকা কিছু কথা আপোনালোকক জনোৱা হয়। আজি আপোনালোকক এই অনুষ্ঠানটিৰ জৰিয়তে জনাবলৈ বিচাৰিছোঁ কৃষি আৰু কৃষকৰ সৈতে বননিৰ সম্পৰ্ক। প্ৰিয় শ্ৰোতাবন্ধু, আৰু এই সম্পৰ্কৰ বিষয়ে জনাবলৈ আমাৰ ষ্টুডিঅ'ৰ মোজাত উপস্থিত হৈছে ধ্ৰুৱজ্যোতি কলিতা ছাৰ। শ্ৰোতাবন্ধু, ইতিমধ্যে তেখেত আহি আমাৰ মাজত উপস্থিত হৈছে। ছাৰ, আপোনাক আমাৰ ৰেডিঅ' লুইতলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ। ধন্যবাদ ছাৰ, আপুনি আমাৰ মাজলৈ আহিছে। আপুনি আমাক জনাবলৈ বিচাৰিছে আজি কৃষিৰ কিছু কথা, যিহেতু ছাৰ আমাৰ কৃষিৰ ক্ষেত্ৰত কৃষিৰ লগত বননিৰ যথেষ্ট সম্পৰ্ক আছে। কাৰণ বননি নহ'লে কৃষি হ'ব নোৱাৰে বা খেতিপথাৰ হ'ব নোৱাৰে, আৰু খেতিপথাৰৰ লগত বননিৰ যথেষ্ট সম্পৰ্ক আছে। কাৰণ গছ গছনিয়ে আমাৰ পৰিৱেশ সংৰক্ষণ কৰে, গছ গছনিৰ লগতে আমাৰ গোটেই পৃথিৱীখন জড়িত। গতিকে মই আপোনালোকৰ পৰা প্ৰথমে জানিব বিচাৰিছোঁ বননিৰ যিটো আমাৰ গুৰুত্ব, সাধাৰণ গুৰুত্ব, সেই বিষয়ে কিছু কথা জানিব বিচাৰিছোঁ। আৰু এই বননিৰ সৈতে কৃষকৰ বাৰু কেনেধৰণৰ সম্পৰ্ক, সেই বিষয়ে প্ৰথমে আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ। কৃষি বুলি ক'লিলে সি হ'ল মানুহৰ জীৱিকাৰ প্ৰাথমিক আৰম্ভণি, মানৱ সভ্যতাৰ। আৰু কৃষি হ'ল মানুহৰ কাৰ্যকলাপৰ ভিতৰত এটা প্ৰধান অংশ। এতিয়া কৃষি আৰু বননিৰ সম্পৰ্ক বিষয়ত আলোচনা কৰিবলৈ গ'লে বহুত বহল পৰিসৰত বিভিন্ন দিশ সামৰা হয়, তথাপি আমি চমুকৈ কিছু কথা ক'ম। প্ৰথমতেই আমি সকলোৱে জানো যে সভ্যতাৰ বিকাশ হৈছে অৰণ্যৰ ওপৰত নিৰ্ভৰ কৰি। মানৱ সভ্যতাৰ আৰম্ভণিয়ে হ'ল অৰণ্যৰ পৰা। প্ৰথম অৰণ্যবাসী আছিল, লাহে লাহে মানুহে সভ্যতাৰ লগে লগে নগৰীকৰণ হ'ল। কিন্তু বননিৰ লগত মানুহৰ সভ্যতা অৰ্থাৎ মানৱ সভ্যতাৰ সম্পৰ্ক এৰাব নোৱাৰা। এতিয়া বননি বুলি ক'লে আচলতে মই বুজাবলৈ বিচাৰিছোঁ অকল যে ডাঙৰ ডাঙৰ কাজিৰঙা, মানাহ, ওৰাং, পবিতৰা, তেনে ডাঙৰ ডাঙৰ অৰণ্যৰ কথাই নহয়। এই ধৰক আপোনাৰ গাঁওখনৰ ওচৰত থকা এটা জলাশয় আছে, তাৰ ওপৰত অলপ জাৰণি আছে, অথবা আমাৰ ঘৰৰ ওচৰত যে বাহনীখন আছে, এনেকৈ সৰু সৰু কথাখিনিকো বুজাবলৈ বিচাৰিছোঁ। বননি বুলি ক'লে আচলতে গোটেই কথাখিনিকে সামৰি কথাটো ক'ম। গতিকে আমি সকলোৱে জানো বা আজিকালি বহল ভিত্তিত নিয়মীয়াকৈ বিভিন্ন মাধ্যমত আলোচনা হৈ থাকে, স্কুলীয়া পাঠ্যক্ৰমতো অন্তৰ্ভুক্ত হৈছে বননি বা গছ গছনিৰ গুৰুত্ব। প্ৰথমতেই আহে আমাৰ পৰিৱেশৰ কথা। যেনে প্ৰকৃতিৰ আমি হাওঁফ বুলি ক'লে গছ গছনি বুলিব পাৰোঁ, অৰ্থাৎ অৰণ্য। আমাক গছ গছনিয়ে অক্সিজেনটো এৰি দি আছে আৰু বায়ুৰ বিষাক্ত হোৱাৰ পৰা ৰক্ষা কৰি আছে। ঠিক একেদৰেই প্ৰখৰ ৰ'দৰ পৰা পৃথিৱী শীতল হোৱাত গছ গছনিয়ে সহায় কৰি আছে। কাৰণ গছেই মাটিৰ পৰা পানী শুহি লয় আৰু বাষ্পীভৱনৰ জৰিয়তে, সেই প্ৰচেদনৰ জৰিয়তে গছৰ পাতে পানীটো এৰি দিয়ে, জলীয় ভাৱ এৰি দিয়ে, তেনেকৈ পানীৰ বায়ুৰটো কমাই ৰাখে। একেদৰেই পানী সংৰক্ষণতো গছ গছনিৰ ভূমিকা আছে। যিহেতু গছ গছনি থাকিলে মাটিৰ উত্তাপটো কমি থাকে বা ভূগৰ্ভলৈ লাহে লাহে পানী সৰকি যায়, সেই সূত্ৰে ভূগৰ্ভৰ পানী সংৰক্ষণ হোৱাত বা মাটিৰ পানী জীপালি থকাত গছ গছনিয়ে সহায় কৰে। একেদৰে বন্যপ্ৰাণীত হাজাৰ হাজাৰ জীৱ জন্তু, চৰাই চিৰিকটি আমাৰ অৰণ্যত থাকে, পৃথিৱীত আছে, আৰু সেইবোৰৰ প্ৰধান আশ্ৰয়স্থল বা তেওঁলোকৰ খাদ্যৰ উৎস হ'ল বননি, গছ গছনি। আৰু আমি আজি খেতিয়কৰ কথা ক'বলৈ ওলাইছোঁ, কিন্তু খেতিয়কসকলে যি এই খেতি কৰে, খেতিৰ বীজবোৰ ক'ত পালে? বিশুদ্ধ বীজবোৰ অৰণ্যৰ পৰাই প্ৰথম সংগ্ৰহ কৰিছিলে, তাৰপিছত লাহে লাহে আহি মানুহে এতিয়া আধুনিক পদ্ধতি কৃষি প্ৰণালী কৰিলে, কিন্তু
তথাপিও আমি বিশুদ্ধ আমাৰ বীজ কিছুমান লাগে সেইবোৰ অৰণ্যৰ ভিতৰতে থাকে আৰু সাধাৰণতে আমি সচৰাচৰ যিখিনি আলোচনা কৰা সাধাৰণ কথা এনেকুৱা আৰু বহু ধৰণৰ কথাই আমি বিচাৰিলে পাম ধন্যবাদ ছাৰ আপুনি খুব ধুনীয়াকৈ ক'লে আমাৰ কৃষকৰ লগত আৰু বননিৰ সাধাৰণ গুৰুত্বৰ বিষয়ে এই ক্ষেত্ৰত মই জানিব বিচাৰিছোঁ যিহেতু আমাৰ খেতিপথাৰত খেতি কৰি কৃষকসকলে উৎপাদন কৰে এই উৎপাদনৰ লগত বাৰু গছ গছনি কেনেকুৱা ধৰণৰ সম্পৰ্ক সেই বিষয়ে অলপ জনাব নেকি গছ গছনিৰ কৃষি উৎপাদন বা কৃষিৰ লগত সম্পৰ্ক বুলি ক'বলৈ হ'লে আমি এইটো ক'ব লাগিব যে বননি বা গছ গছনি নহ'লে কৃষিকাৰ্য সম্ভৱেই নহ'ব খেতিপথাৰ আমাৰ বাছিয়ে নাথাকিব অৰ্থাৎ খেতিপথাৰ বুলি কোনো ধৰণৰ আমি এইটো নাথাকিম যদিহে আমি গছ গছনি বা অৰণ্যবোৰ বচাই ৰাখিব নোৱাৰোঁ সাধাৰণ কথা আমি দেখিবলৈ পাওঁ যে শীতকালত বা এতিয়া গছৰ পাতবিলাক মাটিত সৰে এনে আমাৰ ঘৰৰ ওচৰে পাজৰে আমি দেখিম যে আমি ঘৰৰ ওচৰত যদি এডালো গছ আছে তে কিমান গছপাত সৰি থাকে গতিকে সমগ্ৰ ডাঙৰ অৰণ্যখনত কিমান গছপাত সৰিব পাৰে এইটো আমি অনুমান কৰাটো আমাৰ সাধাৰণ মানুহৰ পক্ষে সম্ভৱেই নহ'ব যেতিয়া আমি এতিয়া আমি এই সময়ত শীতকালত যদি আমি অৰণ্যৰ ভিতৰলৈ যাওঁ দেখিবলৈ পাম আমি যে খালি উদং মাটি কতই নাই য'তেই ভৰি দিম তাতেই গছৰ পাত এই গছপাতবোৰ কি হয় যিবিলাক সৰু সৰু অনুজীৱ আছে তেওঁলোকে গছপাতবিলাক খাই খাই মাটিৰ লগত মিহলাই দিয়ে বা পানী পৰি পচি যায় এনেকৈ গছপাতবিলাক মাটিত মিহলি হয় আৰু মিহলি হৈ মাটিৰ উৰ্বৰতা শক্তিটো বৃদ্ধি কৰে তেতিয়া বাৰিষা বা বৰষুণৰ বতৰত কি হ'ব যেতিয়া বৰষুণ বেছিকৈ পৰিব এই অৰণ্য ক্ষেত্ৰত যিবিলাক মাটিৰ গছপাত সৰি থকা তাৰ অংশখিনি পচি থকা অংশখিনি উটুৱাই লৈ আনে উটুৱাই আনি আমাৰ পথাৰবিলাকত বিয়পাই দিয়ে আৰু এইদৰেই মাটিৰ উৰ্বৰতাটো বৃদ্ধি পায় সেয়েহে দেখিব যে যিবিলাক অঞ্চলত গছ গছনি বেছিকৈ আছে বা অৰণ্যৰ কাষত থকা যিবিলাক খেতিপথাৰ আছে তাত সাধাৰণতে খেতিপথাৰ ভাল হয় বা খেতিৰ উৎপাদন ভাল হয় একেদৰেই আমাৰ খেতিপথাৰৰ উৎপাদন বৃদ্ধিৰ কাৰণে বা গছ গছনিৰ বংশ বৃদ্ধিৰ কাৰণে পতংগ দৰকাৰ পতংগ বুলি ক'লে পখিলা মৌমাখি ভোমৰা বা আৰু কিছুমান চৰাই চিৰিকটি আছে মৌপিয়া এই ধৰণৰ যিবিলাক চৰাই চিৰিকটি বা পতংগ আছে সিহঁতে পৰাগযোগ হোৱাত সহায় কৰে আৰু পৰাগযোগ হ'লেহে ফুলৰ পৰা গুটি হ'ব আমি বাৰু খেতিপথাৰৰ সময়ত ফুল ফুলাৰ সময়ত পখিলাবোৰ মৌমাখিবোৰ আহি খেতিপথাৰত থাকিলে খেতিখিনি চপাই দিয়াৰ পিছত ক'ত থাকিব আচলিবলৈ গছ গছনি লাগিব অৰণ্য লাগিব আৰু এইধৰণে যদি অৰণ্য থাকে তেতিয়াহ'লে এই ধৰণৰ উপকাৰী পোক পতংগবিলাক বেছিকৈ থাকিব আৰু খেতিপথাৰখন আমাৰ ৰোগৰ পৰা নিয়ন্ত্ৰিত হ'ব ৰোগ মানে যদি চৰাই চিৰিকটি বেছিকৈ থাকে সেই চৰাইবিলাকেই ৰোগ নহয় আচলতে পোকৰ আক্ৰমণৰ পৰা যিবিলাক খেতিৰ অপকাৰী পোক পতংগ সেইবোৰ চৰাই চিৰিকটিয়ে খায় আৰু সেই চৰাই চিৰিকটিবোৰ গছত থাকে অৰ্থাৎ অৰণ্যত থাকে একেদৰেই পখিলা মৌমাখিবোৰ গছ গছনিত থাকে এনেদৰেই আমাৰ বননিয়ে বা ঘাঁহনিয়ে আমাৰ খেতিপথাৰৰ উৎপাদন বৃদ্ধিত সহায় কৰি আছে একেদৰেই ৰোগ প্ৰতিৰোধৰ ক্ষেত্ৰতো আমাক গছ গছনিয়ে সহায় কৰে যেনে আমি জানো যে বিভিন্ন ধৰণৰ আমাৰ দ্ৰব্য গছ গছনি থাকে ঔষধি গছ থাকে সেইবোৰৰ ফলত কি হয় আমি যেতিয়া গছ গছনিবিলাকৰ কিছুমান সংগ্ৰহ কৰি জানি আমাৰ পৰম্পৰাগত জ্ঞান আছে জ্ঞানৰ জৰিয়তে আমাৰ বহুত খেতিয়কে তেনেকৈ গছপাত কিছুমান খেতিপথাৰত প্ৰয়োগ কৰে ৰোগ হ'লে প্ৰয়োগ কৰে আৰু সেইদৰে ৰোগবিলাক নিৰাময় হোৱাত সহায় কৰে ছাৰ এই ক্ষেত্ৰত মই জানিব বিচাৰিছোঁ যিহেতু আমাৰ বননি বুলি ক'লে হাবি বনো আমি বুজোঁ আৰু এই হাবি বনত বহুতো জীৱ জন্তুৱে যিহেতু বাস কৰে গতিকে লগতে আমাৰ জীৱ জন্তুবিলাক আমাৰ যিবিলাক পোহনীয়া জীৱ জন্তু আছে সেই জীৱ জন্তুৰ লগত বাৰু হাবি বননি কেনেকুৱা ধৰণৰ সম্পৰ্ক আছে বা সেই সম্পৰ্কবিলাক আমি কোনটো দিশলৈ দেখুৱাব পাৰোঁ আমি জানো যে পশু বুলি ক'লে পশুবিলাকৰ সাধাৰণতে দুই শ্ৰেণী থাকে এক শ্ৰেণী হ'ল মাংসভোজী এক শ্ৰেণী তৃণভোজী এতিয়া সাধাৰণতে আমি বিশেষ কৰি খেতিয়ক যিহেতু আমি কৃষিৰ কথা আমি গুৰুত্ব দিছোঁ আমি খেতিয়কৰ স্বাৰ্থক লৈয়ে আলোচনা কৰিম বেছিকৈ খেতিয়কবিলাকে কি কৰে পথাৰত হাল বাবলৈ বা গাড়ী টানিবলৈ গৰু মহ এইবিলাক পোহে আৰু গাখীৰৰ বাবে বা মাংসৰ বাবে গৰু পোহে ছাগলী পোহে এতিয়া গৰু ছাগলী মহ এইবিলাকৰ প্ৰধান খাদ্য কি ঘাঁহ আৰু গছপাত মই নিজেই দেখিছোঁ যেতিয়া আমাৰ বাৰিষা সকলো ঘাঁহনি পথাৰ বানপানীয়ে বুৰাই পেলায় তেতিয়া খেতিয়কবিলাকে বা আমি গাঁৱৰ মানুহবিলাকে কৰোঁ কি কিছুমান গছ আছে যিবিলাক গছৰ পাত গৰু ছাগলীয়ে খায় আমি সেই ধৰণৰ গছপাতবিলাক আনি ধান ডালৰ সৈতে কাটি আনি আমি গোহালিত থৈ দিওঁ
আৰু অন্ততঃ তিনি চাৰিদিন সেইখিনিকে খায়ে গৰু ছাগলীবিলাক জীয়াই থাকে আৰু বাকী শুকান খেৰ ধান খেৰবিলাক থাকে সেইবিলাক খায়ে আকৌ যেতিয়া বানপানী নাথাকিব বাকী ঘাঁহনিবিলাক কোমল ঘাঁহ ওলাব তেতিয়া পথাৰত গৰু ম'হবিলাক চৰি ঘাঁহবিলাক খায় অৰ্থাৎ আকৌ আমি নিজেই দেখিছোঁ মই যিহেতু গাঁৱৰ এজন ল'ৰালি কাল মই গাঁৱতে পাৰ হৈছে এতিয়াও মোৰ গাঁৱৰ লগত সম্পৰ্ক আছে আমি ডিমৰু নম্বৰ এবিধ গছ আছে বৰ ধুনীয়া ধুনীয়া ফল আমি কেতিয়াবা আমিও খাই চাওঁ বিভিন্ন ধৰণৰ ডিমৰু থাকে আৰু মানুহ খাব পাৰি কিছুমান তলত পৰি থাকে বা আমি কদম ফুল তলত পৰে আমি দেখিছোঁ ছাগলীবিলাকে গৰুবিলাকে প্ৰচুৰ পৰিমাণে এইবোৰ খায় অকল যে খাহে খায় তেনেকুৱা নহয় গতিকে যদি এইধৰণে আমি অৰণ্যবিলাক ভালদৰে ৰক্ষা কৰোঁ পশুৱে খোৱা বিভিন্ন ধৰণৰ গছ গছনিবোৰ আমি ৰক্ষা কৰোঁ তেতিয়াহ'লে এইবোৰ খাই পশুপতিবিলাক বাচি থাকে একেদৰেই আমি জানো যে মানুহে যিদৰে ৰোগ প্ৰতিৰোধৰ কাৰণে আমি বিভিন্ন ধৰণৰ খাদ্য গ্ৰহণ কৰোঁ অৰ্থাৎ বনৌষধ গ্ৰহণ কৰোঁ ঠিক তেনেদৰে হয়তো প্ৰাকৃতিকভাৱেই পশু পক্ষীয়ে গছৰ বিভিন্ন ডাল পাত ভক্ষণ কৰাৰ ফলত তেওঁলোকৰ কিছুমান ৰোগ প্ৰতিৰোধ হৈ থাকে আৰু হয়তো ইয়াতে প্ৰাকৃতিকভাৱেই জানে যে কেনেকুৱা ধৰণৰ দুৰ্বলতা হ'লে কেনেকুৱা ধৰণৰ ৰোগ হ'লে কি ধৰণৰ গছ গছনি খাব লাগে মই নিজেই দেখিছোঁ এবাৰ এডাল কচু ঘাঁহ গাত কাঁইট থকা সৰু সৰু কচুপাত হঠাৎ এদিন মই বাৰীত থিয় হৈ থাকোঁতে বান্দৰ এটা আহিছে আহি দেখিছোঁ সেই কচুৰ পাতকেইটা ছিঙি ছিঙি বান্দৰটোৱে খালে খাই কিছু সময় পিছত নিজেই গুচি গ'ল যে আমিতো জানো বান্দৰে সাধাৰণতে ফল মূল খায় বুলি কল খায় বা অন্যান্য আমাৰ পাচলিৰ তিয়ঁহ ভেন্দি এইবোৰ খাই দেখিছোঁ কিন্তু কচুপাত খোৱা দেখা না শুনা নাছিলোঁ কিন্তু মই নিজেই দেখিলোঁ কচুপাত খালে আৰু এইটোৰ পৰা মই অনুমান কৰিলোঁ নিশ্চয় সেই বান্দৰটো কিবা ৰোগত আক্ৰান্ত হৈছে নাইবা সেইটো সময়ত কিছুমান ৰোগৰ হয়তো সময় যিবিলাক খালে সেই কচু নিৰ্দিষ্ট কচুপাতবিধ খালে ৰোগটো প্ৰতিৰোধ হয় সেইকাৰণে হয়তো প্ৰাকৃতিকভাৱেই বান্দৰটোৱে সেই কচুপাতবোৰ ছিঙি ছিঙি খাইছে এতিয়া এই ধৰণৰ এইবিলাক অত্যন্ত গভীৰ বা বিশাল বা দীৰ্ঘকালীন গৱেষণাৰ বিষয় যিবিলাক গৱেষকসকলে তেওঁলোকে হয়তো ভালকৈ গম পাব হয়তো আৰু বহুত কথা আমাৰ গৱেষণাৰ ভিতৰত পৰা নাই কাৰণ কিয় মানুহৰ দৃশ্যৰ বাহিৰত গভীৰ অৰণ্যৰ ভিতৰত কি ধৰণৰ পশুৱে কি ধৰণৰ চৰাই কি ধৰণৰ গছ বন কেনেধৰণে খায় আমি এইটো গোটেইবোৰ এতিয়াও নথিভুক্ত হোৱা নাই হয়তো লক্ষ্যত পৰা নাই এনেদৰেই আমি জানিব পাৰোঁ বা আমি অনুমান কৰিব পাৰোঁ যে বিভিন্ন প্ৰজাতিৰ গছ বনেৰে ভৰপূৰ হাবি বনবোৰে পশুধনৰো বা জীৱ জন্তুৰ স্বাস্থ্য ৰক্ষাত ৰোগ প্ৰতিৰোধ বা ৰোগ নিৰাময়ত সহায় কৰে আৰু আমি মানুহে জানি শুনিও কিছুমান বনৌষধ বিশেষকৈ গাঁও অঞ্চলত পশুৰ চিকিৎসাৰ কাৰণে ব্যৱহাৰ কৰা আমি নিজে দেখা পাইছোঁ দেখি আহিছোঁ আৰু আজিকালিও এতিয়া আমাৰ আয়ুৰ্বেদিক চিকিৎসা শাস্ত্ৰ যথেষ্ট প্ৰসাৰ ঘটিছে বা বিভিন্ন কাকত আলোচনীত ৰেডিঅ'ত প্ৰচাৰ হৈ আছে এই ধৰণৰ আমি গম পাইছোঁ বিভিন্ন ধৰণৰ সৰু সুৰা চিকিৎসাত আমি হাবিৰ পৰা গছলতা কিছুমান প্ৰয়োগ কৰে বিভিন্ন ধৰণে খুৱাই বা মালিচ কৰাৰ কাৰণে বা কিছুমান বটি লৈ পিহি লৈ তাৰ লেপন হিচাপত ব্যৱহাৰ কৰে এইধৰণে ক'ব পাৰোঁ যে পশুধনৰ স্বাস্থ্য ৰক্ষা ৰোগ প্ৰতিৰোধ নাইবা ৰোগ নিৰাময়ৰ কাৰণে হাবি বনৰ গছপাত ব্যৱহাৰ কৰা হয় সেয়েহে আমি ক'ব পাৰোঁ যে পশুধনৰ সৈতে হাবি বনৰ সম্পৰ্ক অতি পুৰণি বৰ্তমানো চলি আছে আৰু ভৱিষ্যতলৈ চলি থাকিব যিহেতু আমাৰ জীৱ জন্তুৰ পৰা আমি বহুতো উপকৃত হওঁ আৰু গৰু ছাগলীৰ পৰা আমি যিহেতু গাখীৰ পাওঁ আৰু সেই গাখীৰ শিশুৰ কাৰণে হওক বা আমাৰ সকলোৰে কাৰণে খুব উপকাৰী হয় আৰু এই গাখীৰ বিক্ৰী কৰিও আমি আৰ্থিক দিশতো লাভৱান হ'ব পাৰোঁ আৰু তেনেকুৱা বিভিন্ন ধৰণৰ দিশ আছে যাৰ পৰা আমি লাভান্বিত হ'ব পাৰোঁ মই জানিব বিচাৰিছোঁ যিহেতু কৃষক পৰিয়ালসকলে তেওঁলোকে এই কৃষিৰ জৰিয়তে তেওঁলোকে নিজে স্বাৱলম্বী হয় বা তেওঁলোকে নিজৰ এখন সংসাৰ চলায় মই জানিব বিচাৰিছোঁ আজি কৃষক পৰিয়ালৰ গৃহিণীসকলে বাৰু হাবি বনৰ সম্পদবোৰৰ জৰিয়তে কেনেদৰে বাৰু সদব্যৱহাৰ কৰিব পাৰে বা তেওঁলোক কেনেধৰণে উপকৃত হয় এইটো এটা অতি মূল্যৱান প্ৰশ্ন আৰু আমি প্ৰতিটো কৃষক পৰিয়ালে বা প্ৰতিজন ব্যক্তিয়ে অৰ্থাৎ প্ৰতিগৰাকী গৃহিণীয়ে এই কথাটো ভালদৰে চালি জাৰি চোৱা উচিত এতিয়া আজিকালি অৱশ্যে আমাৰ গেছ ৰন্ধন গেছ
কাউভয় প্রচলন হয়েছে, তথাপিও এতিয়াও বহুত পরিয়ালে রন্ধনের কারণে খড়ি ব্যবহার করে, বাঁহ খড়ি, কাঠ খড়ি, নাইবা আমি সরতে দেখিছিল যে যেতিয়া ধান আমি সিজোৱা বুলি কওঁ, ধান কিছুমান আমি যেটো আমাৰ উষ্ণাচল এতিয়া বজাৰত বিক্ৰী হয় বুলি কয় আৰু, সেইটো সিজাবলৈ আমি কি কৰিছিলোঁ, তামোলৰ ঢকুৱা বা কলৰ শুকান পাত, কলগছৰ পাত, এইবিলাক ব্যৱহাৰ কৰিছিলোঁ। আৰু এতিয়াও গাঁৱে দেখা পাম বহুতেই এই হাবি বনৰ পৰা অনা লতা শুকান গছ, লতা, বাঁহ, কাঠ ব্যৱহাৰ কৰি আছে। অৰ্থাৎ আমি এইটো ক'ব পাৰোঁ যে গছ বনে আমাক ইন্ধনৰ যোগান ধৰিছে জুই ধৰাৰ কাৰণে। গতিকে এটা চাওক, যদি এখন গাঁৱত বা এটা পৰিয়ালৰ বাৰীখনত বিভিন্ন ধৰণৰ গছ গছনি থাকে, তাৰ লগত খৰিৰ বাবে উপযুক্ত গছ গছনি থাকে, তেতিয়াহ'লে কি হয়, কম সময়তে সহজতে আমি কিছুমান ৰন্ধনৰ বাবে জুই ধৰাৰ কাৰণে আমি ইন্ধন যোগাব পাৰোঁ। নাইবা আমাৰ এই ধোঁৱা দিয়ে মহ খেদিবলৈ গোহালিবিলাকত, তেতিয়া আমি কি কৰোঁ, ঘৰৰ ওচৰৰ যিবিলাক বন জাবৰ আছে, কেঁচা ঘাঁহ বন আনি শুকান ঘাঁহ বন জাপিব, তাৰ ওচৰত কেঁচা ঘাঁহ বন কিছুমান জাপি দিওঁ, দি জুই জ্বলাইতো গোটেই ৰাতি ধোঁৱা হৈ থাকে। এইদৰে ক'ব পাৰোঁ যে এই আমাৰ ঘৰখনত গৃহিণীসকলে পৰিচালনাৰ ক্ষেত্ৰত যদি হাবি বনৰ সম্পদবোৰ ব্যৱহাৰ কৰে বহুত এটা সকাহ পায়। একেদৰে এতিয়া আমাৰ ৰান্ধনি ঘৰত কি ব্যৱহাৰ কৰা হয়, চালনী, কুলা, আমি ডলা বুলি কওঁ, এনে বিভিন্ন ধৰণৰ বস্তু, আমাৰ ধৰক আমাৰ বস্তু থ'বলৈ এখন বাঁহৰ কিছুমান চিলিং বা আমি ৰেক বুলি কওঁ, এইবিলাক ব্যৱহাৰ কৰা হয়। এইবিলাক ক'ৰ পৰা হয়, বাঁহৰ পৰা হয়। ঠিক একেদৰে আমাৰ খাদ্য সামগ্ৰী গৃহিণীসকলে কি কৰিব, আমি সকলোৱে জানো অসমত প্ৰধানতঃ আমাৰ কৃষিভিত্তিক ৰাজ্য অসম, পৰিয়ালবিলাক গাঁৱে এতিয়াও 70% মানুহে কৃষিকে প্ৰধান জীৱিকা হিচাপত অৱলম্বন কৰি আছে। আৰু গৃহিণীসকলে সাধাৰণতে কি কৰে, আমাৰ অসমৰ পৰিয়ালবিলাকত গৃহিণীসকলে পাকঘৰত ৰন্ধন প্ৰণালীৰ ক্ষেত্ৰত প্ৰধান ভূমিকা লয়, ঘৰখন পৰিচালনাৰ প্ৰধান ভূমিকা লয়। গতিকে এতিয়া যদি ঘৰৰ ওচৰতে বা নিজৰ বাৰীতে বা নিজৰ ঘৰৰ পিছৰ পথাৰখনতে বিভিন্ন ধৰণৰ খাদ্যৰ উপযোগী গছ, লতিকা, ফল মূল থাকে, শাক পাত থাকে, তেনে সেইবোৰ সহজতে সংগ্ৰহ কৰি আনি সজীৱ আৰু বিশুদ্ধভাৱে কিছুমান খাদ্য প্ৰস্তুত কৰিব পাৰে। এতিয়া বজাৰৰ পৰা আমি জানো যে বিভিন্ন ধৰণৰ ৰাসায়নিক দ্ৰব্য দি কীটনাশক দি বস্তু প্ৰস্তুত কৰে, কিন্তু বাৰীতে থকা নৰসিংহডাল, ভেদাইলতাডাল, মচন্দেৰী, পদিনা, চজিনা, এই ধৰণৰ বস্তুখিনি আমি বাৰীতে পাওঁ। অৰ্থাৎ এনেধৰণৰ যদি এখন হাবি বন থাকে স্থানীয় গছ গছনিৰে ভৰপূৰ, স্থানীয় প্ৰজাতিৰ, থলুৱা প্ৰজাতিৰ গছ গছনি থাকে, যদি আমি থলুৱা খাদ্য প্ৰস্তুত কৰাৰ কাৰণে বিশুদ্ধ, সজীৱ আৰু বিনামূলীয়াকৈ বা অতি কম খৰচতে আমি কিছুমান অনুপান বা উপাদান সংগ্ৰহ কৰিব পাৰোঁ। গতিকে এই কথাৰ পৰা এইটোৱে স্পষ্ট হৈছে যে হাবি বনবোৰে, আমাৰ হাবি বনত থকা যিবিলাক গছ, লতিকা বা বন আছে, সেইবোৰ অৱশ্যে খাদ্যৰ উপযোগী, সেইবোৰে আমাৰ গৃহিণীসকলৰ কাৰণে বহুতো অনুপান উপাদান সহজতে সংগ্ৰহ কৰাৰ সুবিধা কৰি দিছে। গতিকে আমি দেখিছোঁ যে আমাৰ ৰান্ধনীসকলৰ কাৰণে বা গৃহিণীসকলৰ কাৰণে আমাৰ হাবি বনবোৰ অতি মূল্যৱান। ধন্যবাদ ছাৰ, খুব সুন্দৰকৈ ক'লে। হাবি বননিৰ পৰা আমি যে অকল কাঠ বা খৰিয়ে যে আমাৰ লাগতিয়াল হয় সেইটো নহয়, জীৱ জন্তুৰ দ্বাৰা আমাৰ আমি লাভান্বিত হ'ব পাৰোঁ, বিশেষকৈ আমাৰ কৃষক পৰিয়ালৰ গৃহিণীসকল লাভান্বিত হ'ব পাৰে জীৱ জন্তুৰ জৰিয়তে। বাৰু ছাৰ, এইখিনিতে মই জানিব বিচাৰিছোঁ, কৃষি পথাৰ বা কৃষি পাম পৰিচালনাৰ কাৰণে অন্যান্য কামৰ সৈতে আমি হাবি বননিৰ সম্পৰ্ক বিচাৰি পাওঁ, কেনেদৰে পাওঁ সেই বিষয়ে কিছু কথা জনাব নেকি? এই কৃষি পথাৰ পৰিচালনাৰ ক্ষেত্ৰত বা কৃষি পাম পৰিচালনাৰ ক্ষেত্ৰত, অৰ্থাৎ সমগ্ৰ কৃষি কামো আৰু কৃষিৰ আচলতে সম্পৰ্ক, কৃষকৰ সম্পৰ্ক, বন বননিৰ লগত কৃষকৰ সম্পৰ্ক এৰাব নোৱাৰা আৰু কেতিয়াও আমি এইটো এৰিব নোৱাৰিমো। এতিয়া কৃষি পথাৰ পৰিচালনা বা কৃষি পাম পৰিচালনা, কৃষি পাম সুৰক্ষা বুলিলে কি বুজোঁ, প্ৰথম আমাক সা সঁজুলি লাগিল, খেতি পথাৰখনক সুৰক্ষা দিব লাগিল। গতিকে তেতিয়াহ'লে আমাৰ খেতি পথাৰৰ সা সঁজুলি বুলি কি, নাঙল, যোৱালি, মৈ বা আমি পানী সিঁচাৰ কাৰণে আমাৰ মোৰ ঘৰ নলবাৰী জিলাত, যে তাতে আমি এই হেনি বুলি কওঁ, বাঁহৰ কিছুমান পানী সিঁচাৰ কাৰণে বাঁহৰ সঁজুলি প্ৰস্তুত কৰে, বা আমাৰ হোলামাৰি বুলি বস্তু কিছুমান তেনেকুৱা আছে, বা আমাৰ কান্ধত যিবিলাক বাঁহৰ কিছুমান খৰাহি লওঁ, এই গোটেই বস্তুবিলাক ক'ৰ পৰা আহে, বাঁহৰ পৰা।
বা কাঠৰ পৰা এতিয়া যদি গাঁওখনত বা নিজৰে মাটিখিনিত নিজৰ ঘৰৰ ওচৰৰ মাটিখিনিত যদি আমাৰ বস্তিটোত যদি তেনেকুৱা বিভিন্ন ধৰণৰ কাঠৰ বা বাঁহৰ গছ গছনি থাকে, বাঁহ গছ থাকে বা কাঠৰ গছ থাকে, তেতিয়া বিনা পইচাতে মানুহে সেইবোৰ বস্তু পাব পাৰে। এইখিনি বৰ ডাঙৰ কথা। আমাৰ জানে যে অসমৰ খেতিয়কসকলে আৰ্থিকভাৱে যিবিলাক মূলত খেতিকেই মূল জীৱিকাৰ পিছত লৈছে, আমি এইটো জানো যে তেওঁলোকৰ আৰ্থিক অৱস্থা সিমান শক্তিশালী নহয়। গতিকে যদি এই সঁজুলিখিনি তৈয়াৰ কৰাৰ কাৰণে নিজৰ বাৰীখনতে নিজৰ গাঁওখনতে কাঠ বাঁহ পায়, তেতিয়াহ'লে তেওঁলোকৰ বহুত কষ্ট, সময় আৰু অৰ্থ ৰৈ যায়। একেদৰে খেতিপথাৰখনৰ সুৰক্ষাৰ কাৰণে কি কৰে, আমি চাৰিওপিনে জেওৰা দিওঁ। জেওৰা দিবলৈ আমি কি ব্যৱহাৰ কৰোঁ, বাঁহ ব্যৱহাৰ কৰোঁ, বাঁহৰ জেং ব্যৱহাৰ কৰোঁ, গছৰ ডাল ব্যৱহাৰ কৰোঁ বা গছৰ ঠানি আমি খুটা হিচাপে ব্যৱহাৰ কৰোঁ। অৰ্থাৎ এইবোৰ ক'ৰ পৰা আহে, হাবিৰ পৰাই আহে। একেদৰেই আমাৰ খেতিপথাৰৰ যিখিনি ভূমি প্ৰতিৰোধ ৰক্ষা, ভূমিক্ষয় প্ৰতিৰোধ কৰিবলৈ অৰণ্যৰ ঘাঁহনিৰ খুব দৰকাৰ। অৰ্থাৎ যদি বানপানীৰ সোঁত খেতিপথাৰৰ ওপৰেৰে জোৰেৰে বৈ যায়, তেনেহ'লে কি হ'ব, খেতি য'ত হাল বাই থাকে বা বোকা মাটি থাকে তাৰে মাটিখিনি ওপৰত কোমল হৈ থাকে, সহজতে পানী উটুৱাই লৈ যাব পাৰে। কিন্তু খেতিপথাৰৰ চাৰিওফালে যদি বাঁহৰ নিচিনা বা বেতৰ নিচিনা ভাল জাৰণি থাকে, তেতিয়া পানীৰ সোঁতটো মাটিত জোৰেৰে খুন্দা মাৰিব নোৱাৰে। ইয়াৰ ফলত কি হয়, মাটিৰ কোমল ভাগটো ৰক্ষা পৰে। আকৌ একেদৰে ধৰক আমি জিকা, ফুল, তিয়ঁহ, ভোল, ভেন্দি এনেকুৱা যিবিলাক আমি খেতি কৰোঁ বা আমি সৰিয়হৰ খেতি কৰোঁ, প্ৰচণ্ড জোৰেৰে যদি ধুমুহা বয় তেনেহ'লে সেইবিলাক ভাঙি ছিঙি চুৰমাৰ কৰি দিয়ে। এতিয়া আমি দেখিছোঁ যিবিলাকৰ বাঁহ বতাহ অহাৰ ঠাইত যদি বাঁহৰ বা বেতৰ বা এখন সৰু এখন ভাল জাৰণি বা বননি থাকে, সেইটো যদি ধুমুহা অহাৰ গতিপথত থাকে, তেতিয়াহ'লে সেই তাত ধুমুহাটো খুন্দা খাই ওপৰ পিনে গুচি যায়। ইয়াৰ ফলত কি হয়, যিবিলাক থুনুকা ধৰণৰ আমাৰ ভেন্দি গছ বা জিকা তিয়ঁহ এই গছবিলাক বাচি যায়। কিন্তু যদি মুকলি বহল মুকলি পথাৰ এখন থাকে, তেনেহ'লে ইমান জোৰে বতাহ বলিব ন যে আমি দেখিছোঁ গোটেই ভাঙি ছিঙি চুৰমাৰ কৰি পেলাই দিয়ে। আৰু আমি খেতিয়কবিলাকৰ ঘৰ কিহেৰে সাজে, বাঁহেৰে সাজে, খেৰেৰে সাজে। ঘৰৰ জেওৰাটো মই বাঁহেৰে দিওঁ আৰু খেতি ঘৰত সাজিবলৈ খেৰ বাঁহ বেত গোটেইখিনি লাগে। অৰ্থাৎ এইখিনি উৎস ক'ত, বননি। গতিকে আমি অকল যি খেতি পথাৰত হাল বাবলৈ ধান নবলি আমাৰ বননি লাগে তেনেকুৱা নহয়, গোটেই সমগ্ৰ খেতিয়কৰ গোটেই জীৱনটো, তেওঁক পৰিয়ালটো এটা সুশৃংখলভাৱে চলিবলৈ বা সজাই ল'বলৈ আমাৰ বননিৰ দৰকাৰ। মই এইখিনিতে জানিব বিচাৰিছোঁ, যিহেতু আমাৰ ঠাইত বানপানীৰ ঠাই, গতিকে বাৰিষা আহিলে আমাৰ বানপানীয়ে গোটেই উটুৱাই লৈ যায়, বানপানীৰ লগত বননিৰ কি সম্পৰ্ক, বা বননিয়ে আমাক বানপানীৰ কিছু ৰোধ কৰিব পাৰেনে, কেনেধৰণে ৰোধ কৰিব পাৰে, সেই বিষয়ে কিছু কথা জানিব বিচাৰিছোঁ। এইটো এটা অৱশ্যে অতি গৱেষণামূলক কথা, কিন্তু আমি সাধাৰণ অভিজ্ঞতাৰ পৰাই আমি এইটো কথা আমি বা পৰ্যবেক্ষণৰ পৰাই আমি অনুভৱ কৰিব পাৰোঁ। কিন্তু গৱেষণা ভিত্তিক ক'বলৈ বহুত মানে গভীৰতালৈ যাব লাগিব, আমি ইমান কথা যাবলৈ বিচৰা নাই। আমি সাধাৰণ জ্ঞান বা পৰ্যবেক্ষণৰ ভিত্তিৰ কথাখিনি আলোচনা কৰিবলৈ বিচাৰিছোঁ। এতিয়া পাহাৰ এখনত যদি গছ গছনি প্ৰচুৰ পৰিমাণে থাকে, কি হ'ব, বৰষুণ পৰাৰ লগে লগে সৰু সুৰাই পানীখিনি বৈ নাহে, গছত খুন্দা খাব, লাহে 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 বৈ আহিব, আৰু কিছু পানী তাৰ পাহাৰৰ তললৈ মাটিৰ তললৈ সোমাই যাব, নিগৰি নিগৰি সোমাই যাব। ইয়াৰ ফলত কি হ'ব, প্ৰথম কথা হ'ল পাহাৰৰ মাটিখিনি খহি নাহে। কিন্তু যদি আমি গছ গছনিবোৰ কাটি পাহাৰখন টকলা কৰি দিওঁ, গোটেই বা পাহাৰ খনন কৰোঁ, সৰু সুৰাই গোটেই মাটিখিনি বৈ আহিব। আহি প্ৰথম কথা যদি ওচৰত বিল থাকে, বিলটোৰ বুকু বাম কৰিব। দ্বিতীয় কথা যদি নদী থাকে, নদীৰ বুকু বাম কৰিব। তৃতীয় কথা যদি সাৰুৱা খেতিপথাৰ থাকে, তেনেহ'লে বৈ অহা মাটিয়ে খেতিপথাৰখিনি ৰঙা মাটিৰে বুৰাই পেলাব। এতিয়া বিল বা নদী বাম কৰিলে কি হ'ব, ইপিনে হ'ল আমি বাম হ'ল, সেইপিনে যদি গছ গছনি পাহাৰত নাথাকে, পানীখিনি সুৰ সুৰাই বহিব, বৈ অহাৰ লগে লগে কি হ'ব, নদীটো উপচি পৰিব, বিল উপচি পৰিব, পৰি খেতিপথাৰ বুৰাই পেলাব, মানুহৰ ঘৰ দুৱাৰ ঢল সেই ভাঙি পেলাব। একেদৰে এতিয়া যদি নৈৰ দুয়োপাৰে জাৰণি থাকে, অন্ততঃ বেতৰ বাঁহৰ বা অকণমান এটা নিৰ্দিষ্ট পৰিসৰত যদি আমি এটা আমি যেনেকৈ বেৰৰ নিচিনা বাঁহৰ একোটা ভাল থাকে গছ গছনিত, তেতিয়াহ'লে কি হ'ব, নদীৰ পৰা অহা পানীৰ ঢলটোৰ গতিটো শক্তিটো কমিব। ইয়াৰ ফলত মানুহৰ খেতিপথাৰ বা গছ গছ ঘৰ দ্বাৰবিলাক বানপানীৰ ঢলৰ পৰা ৰক্ষা পৰিব।
খুব সুন্দৰ কথা কৈছে আপুনি। আৰু যদি আমি আমাৰ কৃষকসকলে যিহেতু আমাৰ বানপানী খেতি পথাৰ নষ্ট কৰি পেলায়, গতিকে যদি খেতি পথাৰত বননি থাকে এখন বা গছ গছনি ৰুৱে, তেতিয়াহ'লে বানপানী মানে কি অকণমান পানীৰ পৰা অকণমান হ'লেও তেওঁলোকে ৰেহাই পাব। ভাল লাগিলে এই কথাখিনি জানি। বাৰু ছাৰ, যিহেতু আমাৰ কৃষি কথা ক'লে সংস্কৃতিৰ কথা মনলৈ আহে, সংস্কৃতিৰ সৈতে আমাৰ হাবি বননিৰ সম্পৰ্ক কেনেকুৱা, সেই বিষয়ে অকণমান জনাব নেকি? সংস্কৃতি বুলিলে কৃষি আৰু কৃষকৰ জীৱন আমি যদি চাওঁ, সকলো সংস্কৃতিৰ মূল হৈছে কৃষি, আৰু কৃষিৰ পৰা অহা বা কৃষকৰ পৰা অহা গাঁৱৰ পৰা অহা সংস্কৃতিটোহে প্ৰকৃত মাটিৰ গুণ থাকে। এতিয়া আমি সাধাৰণভাৱে কেইটামান কথা কৈছোঁ, আমাৰ অসমৰ মহিলাসকলে বিহুৰ সময়ত বা আমি বিহুগীতটো কপৌ ফুলৰ কথা আছে বা বকুল ফুলৰ মালাৰ কথা আছে, আমাৰ বীৰেন দত্ত ছাৰৰ গানতো আছে তেনেকুৱা ধৰণৰ, যে এইবোৰ কৰ গছ গছনিৰ পৰা আহে, গছ গছনি হাবিত থাকে। এতিয়া আমাৰ বিয়া গীত, বিয়া গীতত বহুত গছ গছনি খাল বিলৰ পানীৰ কথা আছে। ঠিক সেইদৰে কাতি বিহু এই বা আমি পাৰতলা উৎসৱ আছে আমাৰ নামনিৰ ফালে, ঠিক সেইদৰে আমাৰ উজনিৰ ফালে মহিলাসকলে জেং বিহু, যে জেং শব্দটোৱে জেং বাঁহৰ জেং বুলি কওঁ আমাৰ ফালে, যে এইবোৰ গোটেই প্ৰকৃতিৰ লগত সম্পৰ্ক। আৰু আমি গীত মাতৰ লগত পৰিবহণৰ কাৰণে যিবিলাক বাদ্যযন্ত্ৰ আছে, বাঁহী, ঢোল, পেঁপা, গগনা, এইবোৰ কৰোঁ, গোটেইখিনি প্ৰকৃতিৰ বস্তু। গতিকে হাবি বননি থাকিলে এইবোৰ থাকিব, আৰু হাবি বননি মহ থাকিবলে মহ থাকিলে মহৰ শিং থাকিব। একেদৰে আমাৰ আজিকালি আধুনিক সৌন্দৰ্য চৰ্চাটো আমাৰ মহিলাসকলে জেতুকাটো খুব ব্যৱহাৰ কৰে, জেতুকা কৰ গছৰ পৰা আহে। আকৌ আমাৰ খাদ্য সংস্কৃতি, চুঙা পিঠা, পানী পিঠা, বা আমাৰ মাঘ বিহুত আমি মেজি জ্বলোৱাৰ পিছত মাহ আকাৰে খাওঁ, এইবোৰ কৰোঁ, গোটেই প্ৰকৃতিৰ পৰা অহা বস্তু। মাহ আকাৰে খাবলৈ বাঁহৰ চুঙাটো লাগে, বাঁহটো আমাৰ প্ৰকৃতিৰ বস্তু। মেজিটো আমি সাজোঁ আমি মাঘ বিহুত, ঠিক একেদৰে আমি শিপিনীসকলে শাল, চেৰেকী, উঘা, এইবোৰ ক'ৰ পৰা আহে? গোটেইখিনি আমাৰ হাবিৰ পৰা আহে। গতিকে হাবি থাকিলে এইবোৰ থাকিব, আৰু এইবোৰ আমাৰ সংস্কৃতিৰ অংগ। কি হ'ব, চব লোহা আৰু প্লাষ্টিকৰ হ'ব। এতিয়া লোহা আৰু প্লাষ্টিকৰ সংস্কৃতি এটা বাচি নাথাকে, এই বাচি ৰখাৰ কাৰণে আৰু তাৰ লগত বহুত আমাৰ মানুহৰ জীৱনৰ জীৱিকা বা সৃষ্টিশীল সৃজনশীল মনটোও বাচি থাকে। গতিকে সুন্দৰ মন, সুন্দৰ সংস্কৃতি বা এটা সুন্দৰ উপাৰ্জনৰ পথ আমি বচাই ৰাখিবলৈও আমি এই গছ বনবোৰ বচাই ৰাখিব লাগিব। ধন্যবাদ ছাৰ, আজি আপুনি আমাক বহুখিনি কথা জনালে, খুব ভাল লাগিছে। নিশ্চয় আমাৰ শ্ৰোতাবন্ধুৱে শুনি খুবেই ভাল পাইছে। কৃষি আৰু আপুনি কৃষকৰ সৈতে বননিৰ সম্পৰ্কৰ কথা বহুখিনি জনালে, আপোনালৈ ধন্যবাদ থাকিল। কিন্তু যিহেতু ছাৰ আজি আমাৰ সময় কমি আহিছে, গতিকে আজি এই অনুষ্ঠানটিৰ পৰা বিদায় ল'ব লাগিব। প্ৰিয় শ্ৰোতাবন্ধু, আজি যিহেতু আমাৰ ষ্টুডিঅ'ৰ ঘূৰিয়ে সময়ৰ ইংগিত দিছে, গতিকে আজি কৃষি অনুষ্ঠানটিৰ পৰা মই পল্লৱিকাই সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি বিদায় লৈছোঁ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে শুনি থাকিব ৰেডিঅ' লুইত জ্ঞানৰ দীপালিৰ চিলিকা লুইতৰে পাৰ। ৰ'দ কাচিয়লিত এভঁৰাল এডুলি, লাৱনি টাৱনি সপোন সেউজ পথাৰত আশাৰ ৰেঙনি। কৃষি হৈছে জীৱনধাৰত, কৃষিৰ ওপৰতে নিৰ্ভৰ আমাৰ জীৱন। কৃষিৰ লগত হক জড়িত মানৱ জীৱন কৰক সুস্বাস্থ্য। গতিকে ৰেডিঅ' লুইতে লৈ আহিম কৃষকৰ বাবে এক বিশেষ অনুষ্ঠান, কৃষি প্ৰণালী। শুনিবলৈ নাপাহৰিব 90.8 MHz-ত, সময় পুৱা 10:30 বজাত। ৰাসায়নিক পদাৰ্থ সাৰ মন্ত্ৰণালয় নিষিদ্ধকৰণ বিভাগ, ভাৰত চৰকাৰৰ দ্বাৰা প্ৰচাৰিত। PM-PRANAM PM-PRANAMৰ অধীনত ভাৰত চৰকাৰৰ যোজনাত ৰাসায়নিক সাৰৰ পৰিৱৰ্তে জৈৱিক সাৰৰ ব্যৱহাৰে মাটিৰ উৰ্বৰতা বৃদ্ধিৰ লগতে মানৱ স্বাস্থ্যকো ৰক্ষা কৰে।